কারণ খবর আপনার উপর খবরটা তো ভালোই আছে। মই আছো কোনো বাগাস মাছ আৰু মচুর ডাল বলো বাগাস কাটো বইল কৰি ল'ব লাগিব। বইল কৰা টাইমত অলপ নিমখ এড কৰি দিব। আমি এতিয়া বইল কৰিব দিওঁ, বইল কৰিব দিওঁ, তাৰপিছত ইয়াত মাছ ফ্ৰাই কৰি লৈছোঁ আৰু এইখিনি বাগাছখিনি বইল কৰি লৈছোঁ ধুনীয়াকৈ। এইখিনি গৰম হৈছে, ইয়াতে অলপ তেল দিম, বেছি তেল নিদিব, অলপমান তেল দিব, হৈ যাব তেল। এইখিনি গৰম হ'ল, এতিয়া ইয়াতে আদা ৰচুন আৰু পিঁয়াজখিনি দি দিম। তেলো ওলাইছে, ইয়াতে বাগানখিনি দি দিব বইল কৰা বাগান। অনুযায়ী নিমখ হালধি দি দিব, হালধি অলপ দিব আৰু সোৱাদমতে নিমখ দিব। বেছি ভাজিব নালাগে, আমি অলৰেডি বইল কৰিব লাগিব, অলপমান থাকক নালাগে। তাৰপৰা মই দালিখিনি আগতে বইল কৰি ল'লোঁ, মই দালিখিনি আপোনালোকে দি দিব। আমি ভালকৈ উতলিবলৈ দিম, উতলাৰ পাছত চাই থাকক ভিডিঅ'টো। উতলি আছে, তাৰ উতলা মেইন, অলপমান উতলা এড কৰি দিব, এইখিনি ধুনীয়াকৈ ভাজি দিম। উতলি আছে ধুনীয়াকৈ, এতিয়া আমি ইয়াতে মাছ এড কৰি দিম। মাছ এড কৰি দিলোঁ, অলপ উতলিব লাগিব, তাৰপিছত মাছখিনিটো দেখাই আছে। হৈ গ'ল আমাৰ ৰেডি মাছ আৰু বাগাছ আৰু দালি। চাওক আপোনালোকেও এনেকৈ ট্ৰাই কৰি চাব, এনেকৈ ট্ৰাই কৰি চোৱাৰ পিছত যদি ভাল লাগে তেন্তে মোক কমেণ্টত জনাব যে কেনেকুৱা লাগিলে খায়। থেংক ইউ।